হেল্ল' গাইজ অঁ চি ভি কি ষ্টুডিঅ' চেনেলটোলৈ সকলোকে স্বাগতম জনাইছোঁ আপোনালোকেও যদি গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ এক্সাম বা আছাম পুলিচক বা এছ এছ চিকে ধৰি বিভিন্ন পদৰ বাবে প্ৰিপেয়াৰেশ্যন কৰি আছে তেনেহ'লে মই আজি আপোনালোকৰ ওচৰত কৰ্ডিং ডিকৰ্ডিঙৰ ম'ষ্ট ইম্পৰ্টেণ্ট ৰিজনিঙৰ ক্লাছ এটা লৈ আনিছোঁ আপোনালোকে প্লিজ স্ক্ৰিপ্ট নকৰাকৈ চাব নহ'লে বুজি নাপাব আৰু যিমানবোৰ কুৱেশ্যন আহিছিলে গোটেইবোৰে আমাৰ এছ এছ চি জি ডিত অহা কুৱেশ্যন তাৰ পৰা লৈছোঁ মই কাৰণ এছ এছ চি জি ডিৰ পৰাও বহুতকেইটা কুৱেশ্যন আমাৰ আছাম গভাৰ্মেণ্টৰ আণ্ডাৰত যিমান একজাম হয় তাত অহা দেখা যায় বুজি পাইছে ইয়াতে কৰ্ডিং ৰিকৰ্ডিঙৰ কুৱেশ্যন হয় আৰু একদম ইজি ইজি কুৱেশ্যন আহে আপোনালোকে চাবচোন ভালদৰে আপোনালোকে যদি ৰিজনিংটো ৰিজনিংটো ভালদৰে প্ৰেক্টিচ কৰে তেনেহ'লে পঁচিছৰ ভিতৰত পঁচিছ পোৱাত আপোনালোকক কোনো ৰখাব নোৱাৰে আৰু আপোনালোকক পঁচিছৰ ভিতৰত পঁচিছ পোৱাত সহায় কৰা দায়িত্ব মোৰ বুজি পাইছে ইয়াতে চাব প্ৰশ্নটো কি দিছে প্ৰথম প্ৰশ্নটো চাব যে তলত দিয়া শৃংখলাটো সম্পূৰ্ণ কৰা ইয়াতে আমাক কৰ্ডিং ৰিকৰ্ডিঙৰ হয় ইয়াতে চাব আমাক কি কি দিছে ইয়াতে দিছে এল ইকুৱেল ফৰটিন দিছে কি দিছে এল ইকুৱেল ফৰটিন তাৰপিছতে জি ইউ এ ইকুৱেল কিমান হ'ব সেইটো আমি উলিয়াব লাগে ইয়াতে চাব আপোনালোকে আমি কি কি দিছে প্ৰথমতে লিখি লওঁ ইয়াতে এল দিছে এল ইকুৱেল দিছে ফৰটিন এল ইউকুৱেল দিছে কিমান ফ'ৰটিন তাৰপিছতে কমা তাৰপিছতে জি অ' এ ইকুৱেল কিমান হ'ব সেইটো আমি উলিয়াব লাগে এতিয়া জি অ' এল ইকুৱেল কিমান হ'ব আমি নাজানো সেইটো উলিয়াম ইয়াতে আমি জানো যে এলৰ মানটো হৈছে বাৰ এলৰ মানটো কিমান বাৰ আৰু ইয়াতে দিছে চৈধ্য মানে বাৰৰ লগত আমি চিম্পুলকৈ ডাইৰেক্টলি দুই এটা যোগ কৰিলে আমি চৈধ্য পাওঁ বুলি জানো গতিকে আমি চিম্পুল এটা দুই যোগ কৰি দিছোঁ চৈধ্য বুজি পাইছে এলৰ মানটো হৈছে বাৰ তাৰ লগত এটা আমি দুই যোগ কৰি দিছোঁ চৈধ্য হৈছে গতিকে চৈধ্যটোৰ ওপৰত দিয়া আছে ঠিক এনেদৰেই যদি আমি জি অ' এক যদি গোৱাক যদি আমি চবৰ লগতে দুই দুই যোগ কৰি দিওঁ তেনেহ'লে আমি এই অপশ্যন কেইটাৰ ভিতৰত ওলাই নে নাই চাওঁ গতিকে জিৰ মানটো হৈছে সাত জিৰ মানটো হৈছে সাত আৰু অ'ৰ মানটো হৈছে পোন্ধৰ অ'ৰ মানটো কিমান পোন্ধৰ তাৰপিছতে এৰ মানটো কিমান এক গতিকে আমি যদি জিৰ লগত দুই যোগ কৰি দিওঁ তেনেহ'লে সাতে দুই ন ইয়াতে লিখি দিছোঁ পোন্ধৰ দুই কিমান সোতৰ তাৰপিছতে ওৱানে দু দুই এ কিমান থ্ৰী গতিকে আমি তিনিওটাকে আমি যোগ কৰি দিম বুজি পাইছে তিনিওটাকে আমি যোগ কৰি দিম গতিকে আমি যদি যোগ কৰি দিওঁ তেনেহ'লে চাব সোতৰ তিনিয়ে বিছ আৰু বিচে নয়ে ঊনত্ৰিছ হৈ গ'ল ঊনত্ৰিছ কিমান হ'ল ঊনত্ৰিছ গতিকে আমাৰ ঊনত্ৰিছটো অপশ্যনত দিয়া আছে নেকি আপোনালোকে চাওকচোন ঊনত্ৰিছটো আমাৰ অপশ্যন নম্বৰ তিনিত দিয়া আছে গতিকে আমাৰ ৰাইট এন্সাৰ হৈ যাব অপচন নম্বৰ তিনি বুজি পাইছে আৰু এই কুৱেশ্যনটো গাইছ এছ এছ চি জি ডিত আহিছিলে চাওকচোন আপোনালোকে ইমান সহজ কুৱেশ্যন দি দিয়ে আপোনালোকে তেওঁ পাছ কৰিব নোৱাৰে এছ এছ চি জি ডিত আহিছিলে বুজি পাইছে যদিহে বিশ্বাসখনে আপোনালোকে কুৱেশ্যন পেপাৰ চেক কৰিব পাৰে তেনেহ'লে আমাৰ ফাৰ্ষ্ট কুৱেশ্যন গ'ল আমি এইবাৰ দুই নম্বৰ কুৱেশ্যনটো লৈ আহিছোঁ আৰু বুজি নাপালে কমেণ্ট কৰি দিব দুই নম্বৰ কুৱেশ্যনটো লৈ আহিছোঁ এইবাৰ দুই নম্বৰ কুৱেশ্যনটো লৈ আহিছোঁ গাইজ এইটো এটা খুবেই ইম্পৰ্টেণ্ট কুৱেশ্যন দুই নম্বৰ কুৱেশ্যনটোলৈ মন কৰিব তলত দিয়া শৃংখলাটো সম্পূৰ্ণ কৰা আমাক ছেম একেই দিছে কৰ্ডিং ৰিকৰ্ডিঙৰ এতিয়া চাব আমাক কি দিছে লাইভ ইকুৱেল ছেভেণ্টি ছিক্স দিছে এল আই এফ ই ইকুৱেল ছেভেণ্টি ছিক্স তেন্তে আমাক লাইভ সেইটো এল আই ভি ই অনুপাতে অনুপাত বা ইকুৱেল কিমান হ'ব সেইটো আমাক উলিয়াব দিছে আপোনালোকে ভালদৰে চাব এতিয়া আমাক কি কি দিছে এল আই এফ ই এল আই এ পি ইকুৱেল কিমান দিছে ছেভেণ্টি ছিক্স তাৰপিছতে আমি উলিয়াব যিটো লাগে সেইটো হৈছে এল আই ভি ই এল আই ভি ইকুৱেল হোৱাট বা কিমান সেইটো আমি উলিয়াব লাগে গতিকে এতিয়া আমি এলৰ মানটো বাৰ বুলি জানো এলৰ মানটো হৈছে বাৰ তাৰপিছতে আইৰ মানটো হৈছে ন এফৰ মানটো হৈছে ছয় ই ৰ মানটো হৈছে কিমান পাঁচ আমি গোটেইকেইটাকে যদি যোগ কৰি দিওঁ তেনেহ'লে ইয়াতে ছেভেণ্টি ছিক্স আছে কিন্তু আমাৰ ইয়াতে ছেভেণ্টি ছিক্স নোলায় গাইছ এটা আপোনালোকে ভালদৰে মন কৰিব অপ'জিট গম পাই গ'লোঁ মই কুৱেশ্যনটো অপ'জিট আৰু আপোনালোকে যদি প্ৰেক্টিচ কৰে তেনেহ'লে অপজিটবোৰ গম পাই যাব ইয়াতে চাব আপোনালোকে যে আমি কি কৰিম অপ'জিটবোৰ যদি নাজানো আগতেও শিকাইছোঁ মই সাতাইছৰ পৰা এই এলৰ অপজিটত কি আছে যদি ওলাব লাগে তেনেহ'লে সাতাইছৰ পৰা বাৰ বিয়োগ কৰি দিব আপোনালোকৰ এনচাৰ ওলাই যাব বুজি পাইছে গতিকে এলৰ অপ'জিটত আমাৰ অ' আছে আমি সকলোৱে জানো আমি এলৰ অপজিটত কি আছে এলৰ অপজিটত অ' আছে আৰু সাতাইছৰ পৰা বাৰ গ'লে কিমান থাকে পোন্ধৰ থাকে বুজি পাইছে আৰু আইৰ অপজিটত কি আছে আইৰ অপজিটত আৰ আছে আৰ বুজিছে সাতাইছৰ পৰা ন গ'লে কিমান থাকে ওঠৰ থাকে গতিকে এফৰ মানটো হৈছে ছয় গতিকে সাতাইছৰ পৰা যদি ছয় যায় তেনেহ'লে একৈছ থাকে এফৰ অপজিটত কি আছে ইউ ইউটো হৈছে একৈছ নম্বৰ এনেকুৱাও ভাবিব পাৰে আপোনালোকে বা মুখস্থ যদি আছে ঠিকে আছে যে এলৰ অপজিটত অ' আছে আৰৰ আইৰ অপজিটত আৰ আছে এফৰ অপ'জিটত ইউ আছে তাৰপিছতে ই ৰ অপজিটত কি আছে ই ৰ অপজিটত ভি আছে আৰু এই অপজিটবোৰৰ মানবোৰ আমি লিখিম এতিয়া পোন্ধৰ অ'ৰ মান আৰৰ মান ওঠৰ ইউৰ মান একৈছ ভিৰ মান বাইছ আমি যদি গোটেইকেইটাকে যোগ কৰোঁ তেনেহ'লে বাইছে বিচে বিচে চল্লিছ তিনিয়ে তিয়াল্লিছ বুজি পাইছে ফ'ৰ্টি থ্ৰী হয় ফৰ্টি থ্ৰী ফিফটি থ্ৰী ফিফটি এইট ফিফটি থ্ৰি ফিফটি এইট ছিক্সটি ছেভেণ্টি ছেভেণ্টি ছিক্স এতিয়া চাব গাইছ আমি যদি গোটেইকেইটাকে যোগ কৰোঁ তেনেহ'লে চাব আপোনালোকে ছেভেণ্টি ছিক্স ওলাই গৈ চাব একে দুই তিনি দুই দুই চাৰি ফ'ৰ্টি থ্ৰী বুজি পাইছে ফ'ৰ্টি কিমান হ'ল থ্ৰী হ'ল ফ'ৰ্টি থ্ৰীৰ লগত আমি পোন্ধৰ যদি যোগ কৰি দিওঁ তেনেহ'লে পাঁচে তিনি আঠ তাৰপিছতে একে পাঁচ ফিফটি এইট ফিফটি এইটৰ লগত যদি আমি আটাই আটাই ষোল্ল ছয় হাতে গ'লে একে পাঁচে ছয় একে সাত বুজি পাইছে গাইছ কিমান হ'ল সাত হ'ল গতিকে আমাৰ এই গোটেইকেইটাকে যদি আমি যোগ কৰি দিওঁ তেনেহ'লে আমাৰ ছেভেণ্টি ছিক্স ওলায় আৰু এই ছেভেণ্টি ছিক্সটো ইয়াতে দিয়া আছে মানে অপজিটবোৰৰ মানবোৰ খালী যোগ কৰি দিছে বাকী একো ভাবিব নালাগে আপোনালোকে আপোনালোকে ডাইৰেক্টলি যদি অপজিটবোৰৰ মানবোৰ নাদেনে তেনেহ'লে সাতাইছৰ পৰা সেই যোনটোৰ অপজিট লাগে আপোনালোকে তাৰ মানটো বিয়োগ কৰি দিলে ওলাই যাব গতিকে এলৰ অপজিটত কি আছে আমি লিখি দিওঁ ডাইৰেক্টলি আমি সকলোৱে জানো এলৰ অপজিটত আমি প্ৰথম পাইছিলোঁ অ' আছে এলৰ অপজিটত কি আছে অ' আছে তাৰপিছতে আইৰ অপজিটত কি আছে আইৰ অপজিটত আমাৰ আৰ আছে আইৰ অপজিটত কি আছে আৰ আছে তাৰপিছত ভিৰ অপজিটত কি আছে ভিৰ অপজিটত আমাৰ ই আছে বুজি পাইছে ই ৰ অপজিটত ভি আছে বা ভিৰ অপজিটত ই আছে একেই তাৰপিছতে আমাৰ ইয়াতে চ'ৰি গাইছ ভিৰ অপজিটত কি আছে ভিৰ অপজিটত আছে ই আৰু ই ৰ অপজিটত আছে ভি বুজি পাইছে ইৰ অপজিটত আছে ভি গতিকে অ'ৰ মানটো হৈছে পোন্ধৰ অ'ৰ মানটো হৈছে কিমান পোন্ধৰ আৰৰ মানটো হৈছে ওঠৰ আৰ মানটো হৈছে ওঠৰ ইৰ মানটো হৈছে পাঁচ আৰু ভিৰ মানটো হৈছে বাইছ এতিয়া আমি গোটেইকেইটাকে যোগ কৰিম আমাৰ কিমান ওলাই এন্সাৰ আমি চাম আপোনালোকে ভালদৰে মন কৰি থাকক ইয়াতে আমি চাম প্ৰথমতে আমি বাইছ আৰু আমি যদি পাঁচ যোগ কৰি দিওঁ তেনেহ'লে আমাৰ সাতাইছ হৈ আছে বুজি পাইছে বাইছ আৰু যদি আমি সাত সাত নহয় চৰি গাইছ বাইছ আৰু যদি আমি পাঁচ যোগ কৰি দিওঁ তেনেহ'লে সাতাইছ হৈ আছে সাতাইছৰ লগত যদি আমি ওঠৰ যোগ কৰি দিওঁ চাব আপোনালোকে সাতাইছৰ লগত যদি ওঠৰ যোগ কৰি দিওঁ তেনেহ'লে ফ'ৰ্টি ফাইভ হয় আৰু ফৰ্টি ফাইভৰ লগত যদি আমি পোন্ধৰ এটা যোগ কৰি দিওঁ তেনেহ'লে আমাৰ এন্সাৰটো ষাঠি হৈ গৈ কিমান হৈ যাব এই চাৰিটাকৈ যোগ কৰিলে আমাৰ ষাঠি হৈগৈ ষাঠি আৰু এই ষাঠিটো আমাৰ অপশ্যনত দিয়া আছেনে নাই আপোনালোকে চাওকচোন ষাঠিটো আমাৰ অপশ্যন নম্বৰ চাৰিত দিয়া আছে গতিকে আমাৰ ৰাইট এন্সাৰ হৈ যাব অপশ্যন নম্বৰ চাৰি আৰু কুৱেশ্যন মাৰ্কৰ ঠাইত কি হ'লে হয় ষাঠি হ'লে হয় বুজি পাইছেনে আপোনালোকে যদিহে বুজি পাইছে কমেণ্ট কৰিব মানে অপজিটবোৰৰ মানবোৰ আমি যোগ কৰি দিলেই হৈ গ'ল পাষ্ট যে আমি দেখিছে আপোনালোকে এল আই এফ ইৰ অপজিটত এইকেইটা আছিলে এইকেইটা আৰু তাৰ মানবোৰ যোগ কৰি দিলে আমি ছেভেণ্টি ছিক্স পাই আছোঁ ঠিক তেনেদৰে আমাৰ ইয়াৰ অপজিটত কোনকেইটা আছিলে এইকেইটা আছিলে আৰু ইয়াৰ মানকেইটা যোগ কৰি দিলেও আমি ষাঠি পালোঁ গতিকে আমাৰ এনচাৰ ষাঠি হৈ গ'ল তেনেহ'লে আমি তিনি নম্বৰ কুৱেশ্যনটোলৈ আহিছোঁ তিনি নম্বৰ কুৱেশ্যনটো লৈ আহিছোঁ গাইজ তিনি নম্বৰ কুৱেশ্যনটোলৈ মন কৰিব বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন গোটেইকেইটা কুৱেশ্যনৰ ভিতৰত এইটো অলপমান টাফ আছে আৰু বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন বুজি পাইছে কৰ্ডিং ডি কৰ্ডিঙৰ এনেকুৱা কুৱেশ্যনবোৰো আহে আপোনালোকৰ গ্ৰেথি লেভেলত ইয়াতে চাব কি দিছে প্ৰশ্নটো জি ইকুৱেল দিছে ফৰ্টি নাইন কি দিছে জি ইকুৱেল দিছে ফৰ্টি নাইন বি ইউ ইকুৱেল দিছে চাৰি হাজাৰ চাৰিশ একচল্লিছ দেখি পাইছে কিমান ডাঙৰ সংখ্যা দি দিছে বি ইউ ইকুৱেল ফ'ৰ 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 ওৱান দিছে তাৰপিছতে ডি এম ইকুৱেল কিমান হ'ব চাওক আপোনালোকে অপশ্যনবোৰ বহুত ডাঙৰ আছে বুজি পাইছে গতিকে আমি ইয়াৰ পৰা জিৰ পৰা আমি ফৰ্টি নাইন কেনেকৈ পালে আৰু বি ইউৰ পৰা আমি ফ'ৰ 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 ওৱান কেনেকৈ পালে সেইটো ওলাবলৈ আমি প্ৰথমতে চেষ্টা কৰিম গতিকে আমাক ইয়াতে জি দিছে জি ইকুৱেল কিমান দিছে ফৰ্টি নাইন দিছে তাৰপিছতে বি ইউ ইকুৱেল কিমান দিছে ফ'ৰ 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 ওৱান দিছে তাৰপিছতে নেক্সট ডি এম ইকুৱেল কিমান হ'ব সেইটো আমি উলিয়াব লাগে গতিকে আমি জিৰ মানটো সকলোৱে জানো জিৰ মানটো সাত কৰ্ডিং ডি কৰ্ডিঙত আপোনালোকে কি কৰিব অ'নলি নাম্বাৰিং কৰিব বা আপোনালোকে এন্সাৰ ওলাই যাব অপ'জিট বা নাম্বাৰিং বুজি পাইছে জিৰ মানটো হৈছে সাত আমি ডাইৰেক্টলি গম পাই গৈছোঁ যে জিৰ মানটো হৈছে সাত আৰু সাতক যদি আমি স্কুৱাৰ এটা কৰি দিওঁ তেনেহ'লে আমাৰ ফৰ্টি নাইনটো ওলাই আছে বুজি পাইছে ফৰ্টি নাইনটো ওলাই আছে তাৰপিছতে বি ৰ মানটো হৈছে দুই আৰু ইউৰ মানটো হৈছে একৈছ ইয়াতে আমি এই দুটাৰ পৰা ইয়াতে আমি চাৰি হাজাৰ চাৰিশ একচল্লিছটো চাব লাগিব বুজি পাইছে আমি যদি টুক স্কুৱেৰ কৰি দিওঁ তেনেহ'লে টু স্কুৱেৰ মানে হৈছে ফ'ৰ আৰু একৈছ একৈছক যদি স্কুৱেৰ কৰি দিওঁ তেনেহ'লে ফ'ৰ ফ'ৰ্টি ওৱান অ' গাইছে এইটো নিয়ম চাব আপোনালোকে খুব ধুনীয়া হৈ আছে চাওক আপোনালোকে যে যি য'ত যিৰ মানটো হৈছে সাত সাতক স্কুৱাৰ কৰিলে আমি কিমান পাওঁ ঊনাপঞ্চাছ তাৰপিছতে বিৰ মানটো হৈছে দুই আমি যদি দুইক স্কুৱেৰ কৰোঁ তেনেহ'লে প্ৰথম চাৰিটো এক্সট্ৰাকৈ ভাবকচোন আপোনালোকে টু স্কুৱাৰ মানে ফ'ৰ আৰু এই একৈছ স্কুৱেৰ মানে কিমান ফ'ৰ ফ'ৰটি ওৱান বুজি পাইছে বেলেগ বেলেগকৈ আছে মানে বুজি পাইছে বিৰ মানটো হৈছে দুই দুই স্কুৱেৰ মানে কিমান চাৰি ইউৰ মানটো হৈছে একৈছ একৈছ স্কুৱেৰ মানে কিমান ফ'ৰ ফ'ৰটি ওৱান মানে গোটেইকেইটাকে একেলগে লগাই দিছে বুজি পাইছে তেনেহ'লে আমি ডিৰ মানটো হৈছে চাৰি চাৰি স্কুৱেৰ মানে কিমান ইয়াতে লিখি দিছোঁ চাৰি স্কুৱেৰ মানে ষোল্ল তাৰপিছতে এমৰ মানটো হৈছে তেৰ তেৰ স্কুৱেৰ মানে কিমান তেৰ স্কুৱেৰ মানে হৈছে ওৱান ছিক্সটি নাইন চাব তেৰ স্কুৱেৰ মানে কিমান ওৱান ছিক্সটি নাইন মানে আমাৰ এন্সাৰ কিমান ওলাব প্ৰথমতে ষোল্ল হ'ব যিহেতু চাৰিৰ স্কুৱেৰ তাৰপিছতে তেৰ স্কুৱেৰটো হ'ব ওৱান ছিক্সটি নাইন বুজি পাইছে আপোনালোকে অলপমান মানে ওলোটা পোলোটা হৈ গৈছে চিজিলত হোৱা নাই আপোনালোকে বেয়া নাপাব তেনেহ'লে আমাৰ ওৱান ছিক্স ওৱান ছিক্স নাইন অপশ্যনটো আমাৰ কোনটো নম্বৰ অপশ্যনত আছে চাওকচোন ওৱান ছিক্স ওৱান ছিক্স নাইন আমাৰ অপশ্যন নম্বৰ তিনিত দিয়া আছে ওৱান ছিক্স ওৱান ছিক্স নাইন বুজি পাইছে ইমানো টাফ নাছিলে অপশ্যনবোৰ দেখাত ডাঙৰ লাগিছিলে কিন্তু কৰি চালে একদম ইজি আছিলে অংকটো তেনেহ'লে আমাৰ তিনি নম্বৰ গ'ল এইবাৰ আমি চাৰি নম্বৰ কুৱেশ্যনটোলৈ আহিছোঁ চাৰি নম্বৰ কুৱেশ্যনটোলৈ আহিছোঁ গাই চাৰি নম্বৰ কুৱেশ্যনটোলৈ মন কৰিব এইটো বহুতেই ইম্পৰ্টেণ্ট কুৱেশ্যন তলত দিয়া শৃংখলাটো সম্পূৰ্ণ কৰা ইয়াতে আমাক কি কি দিছে চাওক আপোনালোকে এছ এম আই এল ই ৱাই ইকুৱেল ফ'ৰ্টি ওৱান পইণ্ট ফাইভ দিছে আপোনালোকে চাওক এবাৰ পইণ্টত দিছে অলপমান টাফ হ'ব বুজি পাইছে খুবেই ধুনীয়া কুৱেশ্যন এছ এম আই এল ই ৱাই ইকুৱেল ফ'ৰ্টি ওৱান পইণ্ট ফাইভ তাৰপিছতে চি আৰ ৱাই ইকুৱেল টুৱেণ্টি থ্ৰী দিছে তাৰপিছতে এল এ ডাবুল পি ৱাই ইকুৱেল কিমান হ'ব সেইটো আমি উলিয়াব লাগে ইয়াতে চাব আপোনালোকে যে আমাৰ এনচাৰবোৰো পইণ্টত নাই গতিকে আমাৰ পইণ্টত নোলায় এন্সাৰটো ইয়াতে চাব আপোনালোকে চি আৰ ৱাই ইকুৱেল টুৱেণ্টি থ্ৰী ঠিকেই আছিলে কিন্তু আমাক ইয়াতে এছ এম আই এল ই ৱাই অনুপাতে আমাক পইণ্টত দি দিলে তাৰ বাবে আমি অলপমান কনফিউজ হৈ গৈছোঁ ইয়াতে চাব আপোনালোকে আমি নাম্বাৰিং কৰিম আমাক প্ৰথমতে এছ দিছে তাৰপিছতে এম দিছে তাৰপিছতে আই দিছে তাৰপিছতে এল দিছে তাৰপিছতে ই দিছে তাৰপিছত ৱাই দিছে সেইটো ইকুৱেল কিমান দিছে ফৰ্টি ওৱান পইণ্ট ফাইভ দিছে ফৰ্টি ওৱান পইণ্ট ফাইভ তাৰপিছতে নেক্সট আৰু এটা দিছিলে সেইটো হৈছে চি আৰ ৱাই ইকুৱেল কিমান দিছে টুৱেণ্টি থ্ৰী দিছে আৰু আমি যিটো উলিয়াব লাগে সেইটো লাষ্টত লিখিম গতিকে আমি যদি এছৰ মানটো চাওঁ তেনেহ'লে এছৰ মানটো হৈছে ওঠৰ এছৰ মানটো কিমান ওঠৰ এমৰ মানটো হৈছে তেৰ আইৰ মানটো হৈছে ন তাৰপিছতে এলৰ মানটো হৈছে বাৰ তাৰপিছতে ইৰ মানটো হৈছে পাঁচ আৰু ৱাইৰ মানটো হৈছে পঁচিছ আমি এতিয়া গোটেইকেইটাকে যোগ কৰি চাম গাইছ ভালদৰে মন কৰিব আমি গোটেইকেইটা যোগ কৰি চালোঁ আমাৰ বেছি হৈ যায় কিন্তু এটা পইণ্টত দিয়া আছে আমি ডিমাক লগাব লাগিব এই গোটেইকেইটাকে যদি আমি যোগ কৰি দিওঁ তেনেহ'লে কিমান ওলাই চাওঁ ইয়াতে আমি প্ৰথমতে ওঠৰ আৰু তেৰ যোগ কৰিম বুজি পাইছে ওঠৰ আৰু যদি আমি ওঠৰ আৰু যদি তেৰ যোগ কৰি দিওঁ তেনেহ'লে আমাৰ ওঠৰ তেৰ একত্ৰিছ ওঠৰ আৰু ওঠৰ আৰু তেৰ একত্ৰিছ তাৰপিছতে একত্ৰিছ আৰু যদি আমি ন যোগ কৰি দিওঁ তেনেহ'লে চল্লিছ ইয়াতে নটো গ'ল চল্লিছ চল্লিছ আৰু বাৰ যদি যোগ কৰি দিওঁ তেনেহ'লে আমাৰ ফিফটি টু কিমান ফিফটি টু বাৰটোও গ'ল আৰু ফিফটি টু আৰু যদি পাঁচ যোগ কৰি দিওঁ তেনেহ'লে আমাৰ ফিফটি চেভেন পাঁচটোও গ'ল ফিফটি চেভেন আৰু যদি আমি পঁচিছ যোগ কৰি দিওঁ চাব আপোনালোকে ফিফটি চেভেন আৰু পঁচিছ যদি যোগ কৰি দিওঁ তেনেহ'লে এইট্টি কিমান ওলালে এইট্টি থ্ৰী এইট্টি টু ওলালে কিমান ওলালে এইট্টি টু ইয়াতে কিন্তু ফৰ্টি ওৱান দিছে ইয়াতে চাব গাইছ আমাৰ যোগটো অলপমান গণ্ডগোল হৈ গ'ল নেকি ওঠৰ ওঠৰ তেৰ তাৰপিছতে ন তাৰপিছতে বাৰ তাৰপিছতে পাঁচ তাৰপিছতে ৱাইৰ মানটো হৈছে পঁচিছ ৱাইৰ মানটো কিমান হৈছে পঁচিছ আমাৰ অকণমান ভুল হৈছে গাইছ ভালদৰে চাব আপোনালোকে আৰু এছৰ মানটো ঊনৈছ আছিলে ইয়াতে ভুল হৈছে আপোনালোকে চাব এছৰ মানটো হৈছে ঊনৈছ এছৰ মানটো কি হৈছে আমাৰ এছৰ মানটো হয় ঊনৈছ এছৰ মানটো কিমান ঊনৈছ গতিকে আমি যদি গোটেইকেইটাকে যোগ কৰি দিওঁ তেনেহ'লে আমাৰ ওলায় কিমান এইটি থ্ৰী বুজি পাইছে এইট্টি থ্ৰী আৰু এইট্টি থ্ৰীৰ আধা হৈছে কি ফৰ্টি ওৱান পইণ্ট ফাইভ এইট্টি থ্ৰীৰ আধা হৈছে কিমান ফৰ্টি ওৱান পইণ্ট ফাইভ বুজি পাইছে এতিয়া কেনেকৈ পালোঁ বুজি পাইছেনে আপোনালোকে যে গোটেইবোৰৰ মানবোৰ যোগ কৰি তাত আধা কৰি দিছোঁ আমি অকল পইণ্টত থকাৰ কাৰণে অলপমান ভয় লাগিছিলে কিন্তু ইমান কিবা কি কয় আপোনালোকে ইমান টাফ নাভাবিব তেনেহ'লে চি আৰ ৱাইটো আমি তেজ পাই পামনে নাই একে হিচাপ আমি একে নিয়মত সেইটো ট্ৰাই কৰিম গতিকে চিৰ মানটো হৈছে কিমান আপোনালোকে জানে তিনি আৰৰ মানটো হৈছে ওঠৰ আৰু ওয়াইর মানটা কিমান পঁচিশ আমি যদি গোটে কেটাকে যোগ করে দিও তেন হলে ওঠার আর তিন একইশ একুশ আর কিমান হয় হয়ে গেছে আপনার ককস এক আমি যদি পঁচিশ যোগ করে দিও তেন হলে ফোরটি হয়ে যায় কি যায় ফরটি সিক্স আমার ফর্টি আধা কিমান ফর্টি আধা হয়েছে আমার গতি আমার টুয়েন্টি থ্রি তো আছে দেখিছে মানে আলফাবেটকেইটাৰ মানবোৰ যোগ কৰি কিনে তাৰ আধাশাৰী কৰি দিছে তেনেহ'লে আমাক যোনটো ওলাব দিছে সেইটো হৈছে লেপি সেইটো আপোনালোকে যদি পাৰে তেনেহ'লে ওলাই দিলে ভাল লাগে ইয়াতে চাব এল এ তাৰপিছতে ডাবল পি আছে ডাবল পি তাৰপিছতে ৱাই আছে সেইটো ইকুৱেল কিমান ইয়াতে এলৰ মানটো হৈছে বাৰ তাৰপিছতে এৰ মানটো হৈছে এক পিৰ মানটো হৈছে ষোল্ল আকৌ এটা পি আছে তাৰ মানটো হৈছে ষোল্ল তাৰপিছতে ৱাইৰ মানটো হৈছে পঁচিছ এতিয়া আমি গোটেইকেইটাকে যোগ কৰিম ষোল্ল ষোল্ল বয়ত্ৰিছ বয়ত্ৰিছ একে তেইত্ৰিছ বুজি পাইছে গাইছ চাব আপোনালোকে ষোল্ল ষোল্ল হৈছে বয়ত্ৰিছ আৰু বত্ৰিছ একে হৈছে তেইত্ৰিছ তেত্ৰিছ আৰু কিমান আছে বাৰ ফৰ্টি ফাইভ ফৰ্টি ফাইভ আৰু যদি আমি পঁচিছ যোগ কৰি দিওঁ তেনেহ'লে সত্তৰ হৈ যায় কিমান হৈ যায় আমি গোটেইকেইটাকে যোগ কৰিলে আমি পাওঁ সত্তৰ কিমান পাওঁ আমি সত্তৰ পালোঁ আৰু এতিয়া আমি সত্তৰটোৰ আধা কিমান সত্তৰটোৰ আধা হৈছে পঁয়ত্ৰিছ থাৰ্টি ফাইভ গতিকে আমাৰ এনচাৰ ওলাই গ'ল থাৰ্টি ফাইভ একদম সহজ সৰল ভাষাত শিকাই দিছোঁ আপোনালোকক ইয়াতকৈ সহজ আৰু ক'ত পাব তেনেহ'লে আমাৰ এন্সাৰ কিমানলৈ পঁয়ত্ৰিছ গতিকে আমাৰ থাৰ্টি ফাইভটো আমাৰ অপশ্যন নম্বৰ কিমানত দিয়া আছে থাৰ্টি ফাইভটো আমাৰ অপশ্যন নম্বৰ একত দিয়া আছে গতিকে আমাৰ ৰাইট এন্সাৰ হৈ গ'ল অপশ্যন নম্বৰ এক বুজি পাইছে অঁ তেনেহ'লে আমাৰ চাৰি গ'ল এইবাৰ আমি পাঁচ নম্বৰ কুৱেশ্যনটোলৈ আহিছোঁ পাঁচ নম্বৰ কুৱেশ্যনটোলৈ আহিছোঁ গাইছ পাঁচ নম্বৰ কুৱেশ্যনটো বহুতেই ইম্পৰ্টেণ্ট ভালদৰে মন কৰক ইয়াতে কি কি দিছে চাওক আপোনালোকে ইয়াতে দিছে ভাইৰাছ ভি আই আৰ ইউ এছ দিছে ভাইৰাছ ইকুৱেল ফৰ্টি ছিক্স দিছে তাৰপিছত ক্ৰাষ্ট চি আৰ ইউ এছ টি ক্ৰাষ্ট ইকুৱেল কিমান হ'ব সেইটো আমি উলিয়াব লাগে এই কুৱেশ্যনকেইটা গাই স্কৰ্ডিং ৰিকৰ্ডিঙৰ ম'ষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন বুজি পাইছে মষ্ট ইম্পৰ্টেণ্ট এতিয়া চাব আপোনালোকে আমি প্ৰথমতে সেই ভি আই আৰ ইউ এছৰ পৰা ফ'ৰ্টি ছিক্স কেনেকৈ পালে সেইটো চাওঁ বুজি পাইছে এতিয়া চাব আপোনালোকে ভিআ আৰ তাৰপিছতে ইউ এছ সেইটো ইকুৱেল কিমান দিছে ফৰ্টি ছিক্স দিছে তাৰপিছতে চি আৰ তাৰপিছতে ইউ দিছে তাৰপিছতে এচ দিছে তাৰপিছতে টি দিছে ক্ৰাষ্ট ইকুৱেল কিমান হ'ব সেইটো আমি উলিয়াব লাগে এতিয়া আপোনালোকে মানবোৰ আমি লিখিম প্ৰথমতে গেটে চাব আপোনালোকে ভিৰ মানটো হৈছে বাইছ তাৰপিছতে আয়ৰ মানটো হৈছে ন আৰৰ মানটো হৈছে ওঠৰ গাইছ কিন্তু এটা ফৰ্টি ছিক্স দিয়া আছে মোৰ মতে এইটো নিয়ম নহ'ব মোৰ মতে অপজিট হ'ব নেকি আপোনালোকে চাবচোন ইয়াতে আমি যদি গোটেইকেইটাকে যোগ কৰিও তেনেহ'লে ফৰ্টি ছিক্সৰ ওপৰ হৈ যায় আৰু যদি আমি গোটেইকেইটাক যোগ কৰি আধা আধাও কৰোঁ তেতিয়াও আমাৰ ফৰ্টি ছিক্স নাপাওঁ গতিকে এইটো মোৰ মতে অপজিট হ'ব চাব আপোনালোকে ডাইৰেক্টলি কুৱেশ্যনবোৰ দেখি গম পাই গৈছোঁ আপোনালোকেও প্ৰেক্টিছ কৰক যাতে কুৱেশ্যনবোৰ দেখি গম পাই যায় গতিকে আমি ভিৰ অপ'জিটত কি আছে সেইটো চাব লাগিব বুজি পাইছে আপোনালোকে ভিৰ অপ'জিটত আছে আমাৰ ই ভিৰ অপজিটত কি আছে ই তাৰপিছতে আইৰ অপজিটত আৰ আছে আইৰ অপজিটত কি আছে আৰ আছে তাৰপিছতে আৰৰ অপজিটত কি আছে আৰৰ অপজিটত আছে আই একেই বুজি পাইছে আইৰ অপজিটত আৰ বা আৰৰ অপজিটত আই ইউৰ অপজিটত কি আছে সেইটো আমি চাব লাগিব ইউৰ অপ'জিটত আছে এফ গতিকে আমি এফ লিখিলোঁ তাৰপিছতে এছ এছৰ অপজিটত কি আছে সেইটো আমি লিখিম এইচৰ অপজিটত আছে এইট এইথ আছে এইথ এইচৰ অপজিটত কি আছে এইচ আছে গতিকে আমি অপজিটবোৰৰ যদি মানবোৰ লিখি দিওঁ তেনেহ'লে আমি ফৰ্টি ছিক্স ওলাই নেকি চাওঁ ইৰ মানটো হৈছে পাঁচ আৰৰ মানটো হৈছে ওঠৰ তাৰপিছতে আইৰ মানটো হৈছে ন তাৰপিছতে এফৰ মানটো হৈছে ছয় এইচৰ মানটো হৈছে আঠ বুজি পাইছে এইচৰ মানটো হৈছে আঠ আমি যদি গোটেইকেইটাকে যোগ কৰোঁ তেনেহ'লে আমাৰ ফৰ্টি ছিক্স ওলাব নিচিনা লাগিছে ইয়াতে চাব গাইচ আপোনালোকে আমি প্ৰথমতে কি এইটো আৰু পা আমি কি কয় এইটো ছাইডৰ পৰা যোগ কৰি যাওঁ আঠ আৰু আমি ছয় যোগ কৰিম প্ৰথমতে বুজিছে আঠ আৰু ছয় চৈধ্য এই দুটা গ'ল তাৰপিছতে চৈধ্য লগত এইবাৰ আমি ন যোগ কৰিম চৈধ্য আৰু যদি ন যোগ কৰি দিওঁ তেনেহ'লে আমাৰ টুৱেণ্টি থ্ৰী হৈ গৈ বুজি পাইছে এইবাৰ টুৱেণ্টি থ্ৰীৰ লগত আমি ওঠৰ যোগ কৰিম টুৱেণ্টি থ্ৰীৰ লগত যদি ওঠৰ যোগ কৰোঁ তেনেহ'লে ফ'ৰ্টি ওৱান আৰু ফৰ্টি ওৱানৰ লগত যদি আমি পাঁচ এটা যোগ কৰি দিওঁ তেনেহ'লে ফৰ্টি ছিক্স হৈ আছে আমাৰ ধুনীয়াকৈ ফৰ্টি ছিক্স হৈ আছে গতিকে এই ফৰ্টি ছিক্সটো ইয়াতে দিয়া আছে বুজি পাইছে কৰ্ডিং ডিকৰ্ডিঙৰ কুৱেশ্যনবোৰ এনেকুৱাই থাকে যে অপজিটবোৰৰ মানবোৰহে খালি আমি যোগ কৰি কিনে বহাই দিব লাগে বা আধা কৰি দিব লাগে বুজি পাইছে তেনেহ'লে আমি এইবাৰ চি আৰ ইউ এছ টি ক্ৰাষ্ট ইকুৱেল কিমান হ'ব সেইটো আমি ওলাম গতিকে আমি যদি চাবলৈ যাওঁ তেনেহ'লে চিৰ অপ'জিটত কোনটো আখৰ আছে চিৰ অপজিটত আমাৰ এক্স আছে এক্স তাৰপিছতে আৰৰ অপজিটত কোনটো আছে আমি সকলোৱে জানো এতিয়াও শিকাইছিলোঁ আৰৰ অপজিটত আইটো আছে ইউৰ অপ'জিটত কোনটো সংখ্যা আছে গাইছ ইউৰ অপজিটত আমাৰ এফ সংখ্যাটো সংখ্যা নহয় আলফাবেটটো আছে এফ তাৰপিছতে আমি এছৰ এছৰ অপজিটত কোনটো আছে এছৰ অপজিটত এইচ আছে এইচ বুজি পাইছে এইচটো ইয়াতো কৈছিলোঁ আপোনালোকে ভালদৰে মুখস্থ কৰি ল'ব এইকেইটা বহুত কামত আহিব আপোনালোকৰ বুজি পাইছে টিৰ অপজিটত কি আছে গতিকে আমি টিৰ অপজিটত যদি চাব যাওঁ তেনেহ'লে টিৰ অপজিটত আছে আমাৰ জি বুজি পাইছে জি গতিকে আমি অপজিটবোৰৰ মানবোৰ লিখিম এক্সৰ মানটো হৈছে টুৱেণ্টি ফ'ৰ চৌব্বিছ আয়ৰ মানটো হৈছে ন এফৰ মানটো হৈছে ছয় এইচৰ মানটো হৈছে আঠ তাৰপিছতে জিৰ মানটো হৈছে সাত গতিকে আমি গোটেইকেইটাকে যোগ কৰোঁ তেনেহ'লে আমাৰ কুৱেশ্যন মাৰ্কৰ ঠাইত কিমান হ'ব আমি ওলাওঁ এতিয়া চাওক আপোনালোকে আমি প্ৰথমতে চৌব্বিছ আৰু ন যোগ কৰিম বুজি পাইছে চৌবিছ আৰু যদি আমি ন এটা যোগ কৰি দিওঁ তেনেহ'লে আমাৰ থাৰ্টি থ্ৰি হৈ আছে থাৰ্টি থ্ৰীৰ লগত যদি আমি ছয় এটা যোগ কৰি দিওঁ তেনেহ'লে থাৰ্টি থ্ৰি ছয়ে থাৰ্টি নাইন হৈ আছে থাৰ্টি নাইনৰ লগত যদি আমি আঠ এটা যোগ কৰি দিওঁ থাৰ্টি নাইনৰ লগত যদি আঠ এটা যোগ কৰি দিওঁ তেনেহ'লে ফ'ৰ্টি চেভেন ফ'ৰ্টি ফ'ৰ্টি চেভেন হৈ আছে ফ'ৰ্টি চেভেনৰ লগত এইবাৰ আমি কি কৰিম সাত এটা যোগ কৰি দিম ফৰ্টি চেভেনৰ লগত যদি আমি সাত এটা যোগ কৰি দিওঁ তেনেহ'লে আমাৰ এনচাৰ কিমান হৈ আছে ফিফটি ফ'ৰ হৈ আছে কিমান হৈ আছে ফিফটি ফ'ৰ বুজি পালে আৰু ফিফটি ফ'ৰটো আমাৰ কুৱেশ্যন মাৰ্কত দিয়া চৰি গাইছ অপশ্যনত দিয়া আছেনে নাই সেইটো আমি চাব লাগিব গতিকে আমাৰ ফিফটি ফ'ৰটো আমাৰ অপশ্যন নম্বৰ দুইত দিয়া আছে গতিকে আমাৰ ৰাইট এনচাৰ হৈ গ'ল অপশ্যন নম্বৰ দুই বুজি পাইছে বহুত ধুনীয়াকৈ শিকাই দিছোঁ আপোনালোকক কুৱেশ্যন মাৰ্কৰ থাৰ্ট কি হ'লে ফিফটি ফ'ৰ তেনেহ'লে আমি পাঁচ নম্বৰ কুৱেশ্যনটো গ'ল এইবাৰ ছয় নম্বৰ কুৱেশ্যনটোলৈ আহিছোঁ ছয় নম্বৰ কুৱেশ্যনটোলৈ আহিছোঁ গাই ছয় নম্বৰ কুৱেশ্যনটোলৈ মন কৰিব ইয়াতে ছয় নম্বৰ কুৱেশ্যনটো কি দিছে খুবেই ইম্পৰ্টেণ্ট কুৱেশ্যন ডি আই জি ইকুৱেল দিছে ছিক্সটি কি দিছে ডি আই জি ইকুৱেল দিছে ছিক্সটি তাৰপিছতে এফ ই ই ডি ইকুৱেল কিমান হ'ব সেইটো আমাক উলিয়াব দিছে ইয়াতে কুৱেশ্যন মাৰ্কটো দিব পাহৰিলেও এতিয়া দি দিছোঁ একো নাই এতিয়া চাব আমি প্ৰথমতে ডি আই জি পেৰা আমি ছিক্সটি পাব পাৰোঁ নেকি সেইটো আমি উলিয়াবলৈ চেষ্টা কৰিম ছিক্সটি তাৰপিছতে নেক্সট আমাৰ যোনটো ওলাব দিছে সেইটো হৈছে এফ ডাবল ই এফ ডাবল ই তাৰপিছতে ডি সেইটো ইকুৱেল কিমান হ'ব আমি উলিয়াব লাগে এতিয়া চাব আমি যদি ডিৰ মানটো চাওঁ তেনেহ'লে ডিৰ মানটো হৈছে চাৰি আয়ৰ মানটো হৈছে ন আৰু জিৰ মানটো হৈছে সাত ইপানে যদি চাবলৈ যাওঁ তেনেহ'লে এফৰ মানটো হৈছে ছয় ইৰ মানটো হৈছে পাঁচ আৰু ইৰ মানটো হৈছে পাঁচ আৰু ডিৰ মানটো হৈছে কিমান চাৰি গতিকে আমি এই চাৰি আৰু ন আৰু সাত যোগ কৰি কিমান পাওঁ সেইটো আমি ওলাবলৈ চেষ্টা কৰিম গতিকে সাতে চাৰি এঘাৰ এঘাৰ আৰু ন বিছ আমি ডি আই যিটোৰ মানবোৰ যদি যোগ কৰি দিওঁ তেনেহ'লে আমাৰ কিমান হৈ গৈ বিছ আৰু বিছক যদি আমি তিনি লগত পূৰণ কৰি দিওঁ তেনেহ'লে কিমান হৈছে ষাঠি জাষ্ট এইটো আমি ট্ৰাই কৰি চাইছোঁ ষাঠি বুজি পাইছোঁ কিমান হৈছে ষাঠি হৈছে গতিকে ইয়াতে আমি কি কৰিম এইবাৰ ইয়াৰো মানবোৰ আমি যোগ কৰি চাওঁ গোটেই ছয় পাঁচে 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 দহ ছয় চাৰে দহ বিছ এই গোটেইবোৰে মান আমি যদি যোগ কৰি দিওঁ ইপানেও তেনেহ'লে ইপানেও কিমান হৈ গৈ বিছ হৈগৈ গতিকে আমি যদি বিছক যদি তিনি লগত পূৰণ কৰি দিওঁ তেনেহ'লে ষাঠি গতিকে ইয়াতে ষাঠি আমাৰ অপশ্যনত দিয়া আছে নেকি গাইছ ষাঠি আমাৰ অপশ্যনত দিয়া নাই অঁ গাইজ ইয়াতে গম পাই গ'লো আপোনালোকে ভালদৰে মন কৰক কিয়নো ইয়াতে তিনিটা সংখ্যা বা তিনিটা আলফাবেট আছে বাবে বাবে তিনিৰ লগত পূৰণ কৰিছে বুজি পাইছে ইয়াতে তিনিটা আলফাবেট আছে বাবে ইয়াতে চাওক এটা দুটা তিনিটা তিনিটা আলফাবেট আছে বাবে তিনিৰ লগত পূৰণ কৰি দিছে ষাঠি হ'ল কিন্তু ইয়াতে চাৰিটা আলফাবেট আছে গতিকে আমি চাৰি লগতহে পূৰণ কৰিব লাগিব কিয়নো ইয়াতে যদি আমাক ষাঠি অপশ্যনত দিয়া হ'লে হয় তেনেহ'লে আমি ষাঠিটো আমাৰ ৰাইট এনচাৰ হৈ গ'লে হয় কিন্তু ইয়াত অপশ্যনত ষাঠি দিয়া নাই বুজি পাইছে আৰু এই কুৱেশ্যনটো ডাইৰেক্টলি মই কপি লৈ আনিছোঁ এছ এছ চি যি ডাঙৰ কুৱেশ্যন হয় কাৰণ তাৰ পৰাও আপোনালোকে যদি অলপ প্ৰেক্টিছ কৰোঁ লয় তেনেহ'লে আপোনালোকৰ কনচেপ্টবোৰ ক্লিয়াৰ হৈ যাব বুজি পাইছে এই ইয়াত মই নিজে বনোৱা নাই এই কুৱেশ্যনটো ইয়াতে লৈছোঁ মই এতিয়া চাব ইয়াতে কি কৰিছিলে যে গাইজ ইয়াতে তিনিটা সংখ্যা আছে বাবে তিনি লগত পূৰণ কৰি দিছে তেনেকুৱাও হ'ব এনচাৰটো আৰু ইয়াতে চাৰিটা যিহেতু আভাৱে আছে এটা দুটা তিনিটা চাৰিটা গতিকে ইয়াতে আমি চাৰি লগত পূৰণ কৰি দিম যদি ইয়াত ষাঠি অপশ্যনত ষাঠি দিয়া হ'লে তেতিয়াও আমাৰ এনচাৰটো তেতিয়াও ৰাইট হৈ গ'লে হয় গতিকে আমাৰ ষাঠি অপশ্যনত দিয়া নাই গতিকে আমি গোটেইকেইটা যোগ কৰিলোঁ বিছ পালোঁ বিশক এবাৰ আমি চাৰি লগত পূৰণ কৰি দিম যিহেতু চাৰিটা আলফাবেট আছে গতিকে বিছ চাৰি কোনে কিমান আশী আৰু আশীটো আমাৰ অপশ্যনত ধুনীয়াকৈ দিয়া আছে বুজি পাইছে আশীটো কি আমাৰ অপশ্যনত দিয়া আছে অপশ্যন নম্বৰ চাৰিত দিয়া আছে গতিকে ৰাইট এনচাৰ হৈ গ'ল কিমান অপশ্যন নম্বৰ চাৰি বুজি পাইছে আৰু গাই আজিলৈ ছয়টাই আনিছিলোঁ কৰ্ডিং ৰিকৰ্ডিঙৰ কুৱেশ্যন যদিহে আপোনালোকৰ এই কুৱেশ্যনবোৰ ভাল লাগিছে বা সহায় হ'ব নিচিনা লাগিছে তেনেহ'লে মোক ক'ব যে কৰ্ডিং ৰিকৰ্ডিঙৰ আমাৰ ক্লাছ আৰু দুটামান লাগে যোনে যোনে কমেণ্ট যদি কমেণ্ট বহুত আহি যায় বুজি পাইছে কমেণ্ট যদি বহুত আহি যায় তেনেহ'লে মই কৰ্ডিং ৰিকৰ্ডিঙৰ আকৌ দুটা তিনিটামান ক্লাছ লৈ দিম পূৰা মেইন মেইন টপিকৰ পৰা ক্লাছ লৈ দিম যাতে তে তাৰ তাৰ পৰাই আহে একজামত বুজি পাইছে গাইজ তেনেহ'লে আজিলৈ সামৰিছোঁ যদিহে মোৰ চেনেলটো ভাল লাগিছে তেনেহ'লে চি বি কে ষ্টুডিঅ' চেনেলটো ছাবস্ক্ৰাইব কৰি মোক আপোন বনাই লওক লগ পাম নেক্সট ভিডিঅ'ত